নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছোঁ আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল থ্ৰী ডি এডভাইচ নাম্বাৰ ছিষ্টেমৰ তৃতীয়টো ক্লাছত আজি আমি ক্ৰমিক স্বাভাৱিক সংখ্যাৰ যুগফল ক্ৰমিক অযুগ্ম সংখ্যাৰ যুগফল ক্ৰমিক যুগ্ম সংখ্যাৰ যুগফলৰ বিষয়ে শিকিম কেনেকৈ অতি কম সময়ৰ ভিতৰত সমস্যা সমাধান কৰিব পাৰি তাৰ বিষয়ে আলোচনা কৰিম গতিকে দেৰি নকৰি মই মোৰ ভিডিঅ'টোলৈ আগবাঢ়িছোঁ প্ৰথমতেই ক্ৰমিক স্বাভাৱিক সংখ্যাৰ ক্ষেত্ৰত যাব বিচাৰিছোঁ ওৱান প্লাছ টু প্লাছ থ্ৰী প্লাছ ডট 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 প্লাছ ফিফটিন ইজিকেল টু হোৱাট কেনেকৈ কৰিম এটা ফৰ্মুলা আছে ফৰ্মুলাটো হ'ল এন ইন টু এন প্লাছ ওৱান ডিভাইডেড বাই টু ইজিকেলটো এনৰ ঠাইত শেষৰ মানটো বঢ়াব লাগিব ফিফটিন আৰু এন প্লাছ ওৱান ইনটো কিমান হ'ব এন প্লাছ ওৱান ফিফটিন প্লাছ ওৱান ইজুকেলটো ছিক্সটিন ডিভাইডেড বাই টু দুইয়ে ষোল্ল কাটিলে আঠ বাৰ গ'ল ইজিকেল টু ফিফটিন ইন টু এইট ইজিকেল টু ওৱান টুৱেণ্টি এইটো ইয়াৰ আনচাৰ আমি ট্ৰিক্সত কেনেকৈ কৰিব পাৰোঁ লাষ্টৰ সংখ্যাটো কি আছে পোন্ধৰ আছে ইন টু পোন্ধৰৰ পিছত কি সংখ্যা ষোল্ল ডিভাইডেড বাই আমি টু কৰি দিলে দুইয়ে ষোল্ল কাটি দিলে আঠ বাৰ যাব ইজুকেলটো ফিফটিন ইন্টু এইট ওৱান টুৱেণ্টি হ'ব ইয়াৰ আনচাৰ এইটো হ'ল ক্ৰমিক স্বাভাৱিক সংখ্যাৰ যুগফলৰ নিয়ম এতিয়া আমি ক্ৰমিক যুগ্ম সংখ্যাৰ যুগফলৰ নিয়মটো কেনেকৈ উলিয়াম চাব যুগ্ম সংখ্যা কিহৰ পৰা আৰম্ভ হয় টু প্লাছ ফ'ৰ প্লাছ ছিক্স ডট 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 প্লাছ টুৱেলভ ইজিকেল টু হোৱাট কেনেকৈ কৰিম ইয়াৰ ফৰ্মুলাটো হৈছে এন ইনটু এন প্লাছ ওৱান চাওক ইয়াতে খালী মাজত এটা এটা সংখ্যা নাই হয়নে দুইৰ পিছত তিনি আছিলে তিনিটো আমি ইয়াত তিনিটো যিহেতু যুগ যুগ্ম সংখ্যাৰ ছিৰিজ তিনিটো নাই তেনেকৈ মাজত এটা এটা সংখ্যা নাই সেয়ে আমি এনৰ মানটো ডাইৰেক্ট টুৱেল্ভ ল'ব নোৱাৰোঁ বাৰ ল'ব নোৱাৰোঁ ইয়াক আপোনালোকে আধা কৰক বাৰৰ আধা কিমান ছয় ছিক্স ইণ্টু এন প্লাছ ওৱান এন প্লাছ ওৱান ছয় লগত এক যোগ কৰিলে ছেভেন এইটো হ'ব ছয় সাত বিৰাল্লিছ হ'ব ইয়াৰ আনচাৰ ফৰ্মুলাটো একে এইটো এন ইন টু এন প্লাছ ওৱান খালী এনৰ মানটো আমি টুৱেলভ পাতিব নোৱাৰোঁ টুৱেল্ভক আধা কৰি আমি এনৰ মান ল'ব লাগিব এইটো হ'ব ইয়াৰ ফৰ্মুলা মই ইয়াৰে আৰু এটা কৰিব বিচাৰিছোঁ টু প্লাছ ফ'ৰ প্লাছ ছিক্স প্লাছ ডট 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 প্লাছ ছিক্সটিন ইজিকেল টু হোৱাত কেনেকৈ কৰিম এতিয়া আমি সূত্ৰটোতো এইটোৱেই এন ইন টু এন প্লাছ ওৱান কিন্তু আমি লাষ্টৰ সংখ্যাটো ল'ব নোৱাৰোঁ কিমান ল'ব লাগিব লাষ্টৰ সংখ্যাটো আধা লাষ্টৰ সংখ্যাটো কিমান পাইছোঁ আমি ছিক্সটিন ছিক্সটিনৰ আধা কিমান এইট হ'ব এইট ইন টু এন প্লাছ ওৱান এন যদি এইট হয় প্লাছ ওৱান হ'লে নাইন হ'ব আন নগুণ ছেভেণ্টি টু হ'ব ইয়াৰ আনচাৰ নেক্সট অযুগ্ম সংখ্যাৰ ক্ষেত্ৰত ক্ৰমিক অযুগ্ম সংখ্যাৰ ক্ষেত্ৰত অযুগ্ম সংখ্যা কিহৰ পৰা আৰম্ভ হয় ওৱান প্লাছ থ্ৰী প্লাছ ছেভেন প্লাছ ডট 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 প্লাছ আমি ইলেভেনলৈকে লৈছোঁ ইলেভেন ইজিকেল টু হোৱাট কেনেকৈ কৰিম কি কৰিম চাব ইয়াৰ ফৰ্মুলাটো হৈছে এন স্কোৱাৰ ফৰ্মুলাটো হৈছে এন স্কোৱাৰ কিন্তু যিহেতু ইয়াৰো মাজত একোটা একোটা সংখ্যা নাই গতিকে আমি এনৰ মান লাষ্টৰ সংখ্যাটো ল'ব নোৱাৰোঁ এনৰ মান কি ল'ম আমি চাব লাষ্টৰ সংখ্যাটোৰ লগত এক যোগ কৰক বাৰ হ'ব ইলেভেনৰ লগত এক যুগ কৰিলে বাৰ হ'ব বাৰৰ আধা হ'ব এন বাৰৰ আধা কিমান হ'ব ছয় ছয় হ'ব এন আৰু ছয় স্কোৱাৰ ই যুগেলটো ছয় চেগুন থাৰ্টি ছিক্স হ'ব ইয়াৰ আনচাৰ মই ক্ৰমিক অযুগ্ম সংখ্যাৰ বেলেগ এটা কৰি দেখুৱাব বিচাৰিছোঁ আপোনালোকক তেতিয়া বুজি পাব প্লাছ ধৰি লওক থাৰ্টিন প্লাছ থাৰ্টিন ফিফটিন ইউজিকেলটো হোৱাট ফিফটিনটো অযুগ্ম সংখ্যা হয় এতিয়া কি কৰিম আমি মই কৈছোঁৱেই লাষ্টৰ সংখ্যাটোৰ লগত একযুগ কৰক লাষ্টৰ সংখ্যাটো কি আছিলে পোন্ধৰ পোন্ধৰৰ লগত এক যুগ কৰিলে ষোল্ল হ'ব ষোল্ল ষোল্লৰ আধা কিমান হ'ব ষোল্লৰ আধাৰ হ'ব আঠ আৰু আঠক স্কোৱাৰ কৰিব লাগিব যিহেতু ফৰ্মুলাটো যিহেতু ফৰ্মুলাটো মই কৈছোঁৱেই এন স্কোৱাৰ বুলি স্কোৱাৰ কৰক ইজুকুলটো আঠ আঠ গুণ ছিক্সটি ফ'ৰ হ'ব ইয়াৰ আনচাৰ অতি সহজ এনেকৈ কৰিব নেক্সট মই এটা কুৱেশ্যন টু থাউজেণ্ড টুৱেলভৰ পৰীক্ষাত আহিছিলে সেইটো মই আপোনালোকক শ্বৰ্ট টিকট কেনেকৈ সমাধান কৰিব পাৰি তাৰ বিষয়ে মই জনাব বিচাৰিছোঁ এটা ক্ৰমিক চাৰি সংখ্যাৰ চিৰিজ আহিছিলে এন প্লা ওৱান প্লাছ টু প্লাছ থ্ৰী প্লাছ ডট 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 প্লাছ এন ইজিকেল টু ফিফটি ফাইভ হ'লে ফিফটি ফাইভ হ'লে এনৰ মান কিমান হ'লে এন ইজিকেল টু ৱাট এইটো কেনেকৈ কৰিব লাগে ফৰ্মুলাটো কি আছিলে এন ইন টু এন প্লাছ ওৱান ডিভাইডেড বাই টু ইয়াত দিয়া আছে ফিফটি ফাইভ এইটোকে আমি এটা ইকুৱেশ্যনত যাবগৈ ইকুৱেশ্যনত কেনেকৈ যাব এন ইন টু এন প্লাছ ওৱান ইজিকেল টু ফিফটি ফাইভ এশ দহ আৰু এন স্কোৱাৰ প্লাছ এন এইটো এইফালে লৈ আহিলোঁ মাইনাছ ওৱান ওৱান জিৰ' ইজুকুল টু জিৰ' এইটো এটা আমি দীঘাত সমীকৰণত পৰিলেগৈ গতিকে আমি এইধৰণে পৰীক্ষাত সমাধান নকৰোঁ এইটো সমস্যা সমাধান কৰি দুটামান ওলাব তাৰে আমি এটামান ল'ব লাগিব আমি এনেকৈ সমস্যাটো সমাধান নকৰোঁ শ্বৰ্ট টিকট কেনেকৈ কৰে মই সেইটো দেখাব বিচাৰিছোঁ শ্বৰ্ট টিকট কি কৰিব আপোনালোকে যিটো দিয়া আছে হেন ইজিকেলটো ফিফটি ফাইভ দিয়া আছে নহয় ফিফটি ফাইভক আপোনালোকে উৎপাদকত ভাঙক কিহে কিহত ভাঙিবলৈ কৈছোঁ উৎপাদকত ভাঙক পাছেৰে কৰিলোঁ পাঁচ এঘাৰং পঁচপন্ন আমি উৎপাদক কি পালোঁ উৎপাদক আমি পালোঁ এটা পাঁচ এটা এঘাৰ পালোঁ ইয়াৰ লগত এই সূত্ৰটোত যে আছে দুইটো সেই দুইটোৰ কাৰণে আমি দুই এটা দিব লাগিব ঠিক আছে এতিয়া আমি এইকেইটাৰ এনেকুৱা দুটা জোৰ বনাব লাগিব যাৰ ডিফাৰেঞ্চটো ওৱান পাৰ্থক্য ওৱান আমি দুই পাঁচ গুণ দহ আৰু এটা ইলেভেন থাকিল ইলেভেন থাকিল ইয়াৰ যিহেতু ডিফাৰেঞ্চ ওৱান হ'ব আটাইতকৈ সৰুটো হ'ব ইয়াৰ আনচাৰ মনত ৰাখিব সৰুটো হ'ব ইয়াৰ আনচাৰ ট্ৰিক্স শিকক পৰীক্ষাত সহজে সমাধান কৰিব পাৰিব নেক্সট মই বেলেগ এটা উদাহৰণ দিলে আপোনালোকে বুজি পাব বেলেগ এটা উদাহৰণ দিছোঁ ওৱান প্লাছ টু প্লাছ থ্ৰী প্লাছ ডট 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 প্লাছ থাৰ্টি ছিক্স ছ'ৰি এন ইজুকেলটো থাৰ্টি ছিক্স যদি হয় এনৰ মান কিমান হ'লে এন ইজুকেলটো হোৱাত কেনেকৈ কৰিম আমি কি কৰিম থাৰ্টি ছিক্সক প্ৰথমতে উৎপাদকত ভাঙক থাৰ্টি ছিক্সক তিনিয়ে কৰক তিনি গুণে তিনি তিনি দুগুণে ছয় তিনি চাৰি গুণ বাৰ দুই দুগুণ চাৰি এতিয়া আমি কেইটা পালোঁ উৎপাদক তিনি তিনি দুই দুই ইয়াত আমি সূত্ৰটোত থকা দুইটোৰ কাৰণে আমি দুই এটা আৰু ল'ব লাগিব এইটো আমি এক্সট্ৰাকৈ লৈছোঁ এতিয়া কি কৰিব দুটা পেয়াৰ কৰক যাৰ ডিফাৰেঞ্চটো ওৱান দুই দুগুণ চাৰি চাৰি দুগুণ আঠ এটা এইট পালোঁ আৰু তিনি তিনিগুণ ন ন পালোঁ আমি কোনটো ল'ম বুলি কৈছিলোঁ উত্তৰটো কোনটো হয় সৰুটো হয় আশা কৰোঁ আপোনালোকে ভিডিঅ'টোৰ দ্বাৰা কিছু কথা জানিব পাৰিলে যদি আপোনালোকৰ মোৰ ভিডিঅ'বোৰ চাই ভাল লাগে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব যাতে মোৰ সকলোৱে ভিডিঅ'টো পায় আৰু মোৰ চেনেলটোলৈ যদি নতুনকৈ আহিছে তেতিয়াহ'লে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি থৈ ধন্যবাদ